हाय फ्रेंड्स, की खबर? आशा करूँ सकते भले आसे। लकडाउन टाइम कि करिसे सकले निश्चय घरते आसे हेबुली भाबिसु। मोर सिस्टर अंकिता मालाकर ताई जी किसुमान नृत्य परिवहन करिबो आरु तार नृत्य गीतालो आमि आगबारु समय पलम नकरि आहकसुन प्रथमे ताई लगत चिनाकितु होइलो। এয়া মোৰ চিষ্টাৰ। নমস্কাৰ, মাই নেম ইজ অংকিতা মালাকা। মই এতিয়া বৰদত থাকো, এইটো মোৰ বা হয়। মই এতিয়া বাৰ ইউটিউব চেনেলত মই ভিডিঅ' দিবা ওলাইছোঁ। অংকিতা মালাকৰে মোৰ ইউটিউব চেনেলত তাই আজি নৃত্য পৰিৱেশন কৰিব আৰু সেই নৃত্যটো মোৰ আজি চেনেলত মই শ্বেয়াৰ কৰি দিম। আৰু যদি অংকিতা মালাকৰ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু লগত যদি কিবা ভুল হয় আপোনালোকে যেন শুধৰাই দিয়ে। আহকচোন আমি সময় পলম নকৰি অংকিতা মালাকৰৰ নৃত্যটোলৈ আগবাঢ়ো। সপোনরে পাহি তুমি জীবন জোনাকি হৃদয়ে হৃদয়ে মরম বাঢ়িছে ভাল হৈছেনে নাই নাজানো, কিন্তু মোক কিবা ভুল হ'লে
কমেন্ট করে জানাব অঙ্কিতা মালাকরের যদি কিনা ভুল হয়েছে নৃত্যটোত। ধন্যবাদ।